ভিডিও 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 বে Thank you.
পিছত আমাৰ আছে আদৰণি ভাষণ পাঠ কৰিব আদৰণি সমিতিৰ সভাপতি মাননীয় ক্ষীৰোদ আছে। আইন মাতৃ হব আৰু ব্যৱহৃত কণ কণ ভাইটি ভণ্টী হব পোন প্ৰথমে মই সেই মহান ব্যক্তিজনক শ্ৰদ্ধা নিবেদন কৰিবলৈ ওলাইছো যিজন ব্যক্তিয়ে ভাৰতবৰ্ষৰ নীতি নাই আমাক উৎসাহিত কৰিলে আমি তেখেতক অশেষ ধন্যবাদ জনাইছো আৰু আগলৈ দিনতো এই অনুষ্ঠানত তেওঁৰ সহযোগিতা কামনা কৰিছো। আমি অনিল দাস ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছো লগতে আমাৰ নাবাৰ দাস ধন্যবাদ কৰিছো। আৰু আমাৰ মাজত উপস্থিত আছে বিশিষ্ট প্ৰয়োজক বিশিষ্ট সমাজকৰ্মী আমি তেখেতক নিমন্ত্ৰণ কৰি আছো বহু ব্যস্ততাৰ মাজত আমাৰ মাজত ইয়াত উপস্থিত হৈছে তেখেতক আমি এখন সম্বৰ্ধনা সুখান চৌধুৰী ডাঙৰীয়া